ডিভাইন হেণ্ড ৱেলফেয়াৰ অৰ্গেনাইজেশ্যনৰ উদ্যোগত পাৰ্বতী প্ৰসাদ বৰুৱাৰ গীতৰ কৰ্মশালা। অসমৰ আগশাৰীৰ স্বেচ্ছাসেৱী সংগঠন ডিভাইন হেণ্ড ৱেলফেয়াৰ অৰ্গেনাইজেশ্যনৰ উদ্যোগত দিছপুৰ গোপাল বড়ো উচ্চতৰ মাধ্যমিক বিদ্যালয়ত যোৱা 8 জুলাইৰ পৰা 12 জুলাইলৈকে পাৰ্বতী প্ৰসাদ বৰুৱাৰ গীতৰ কৰ্মশালা অনুষ্ঠিত হৈ যায়। আমাৰ অসম কাকতৰ কাৰ্যবাহী সম্পাদক গৌতম শৰ্মাই অনুষ্ঠানটোত মুখ্য অতিথি হিচাপে উপস্থিত থাকে আৰু পাৰ্বতী প্ৰসাদ বৰুৱাৰ গীতসমূহ প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত আজিৰ প্ৰজন্মই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব লাগে বুলি উল্লেখ কৰে। কৰ্মশালাত বন্তি প্ৰজ্বলন কৰে পাৰ্বতী প্ৰসাদ বৰুৱাৰ নাতি অৰুন্ধতী আগৰৱালা, মাল্যাৰ্পণ কৰে অৰুণিমা চলিহা, সংগঠনটোৰ সভাপতি প্ৰদীপ কুমাৰ ভট্টাচাৰ্য, সাংস্কৃতিক বিভাগৰ সভাপতি প্ৰদীপ কুমাৰ শৰ্মা, সমন্বয়ক বাণী ফুকন, সম্পাদক মোহন দত্ত, গোপাল বড়ো উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ ইন্দ্ৰাণী তালুকদাৰ, দৰ্শন বিভাগৰ বিষয় শিক্ষয়িত্ৰী কল্যাণী ঠাকুৰীয়া, সংগীত শিক্ষয়িত্ৰী সৈয়দা জাহান আফৰোজা, কামৰূপ মহানগৰ জিলা সাহিত্য সভাৰ সভানেত্ৰী সবিতা দেৱী, প্ৰশিক্ষক কবিতা তালুকদাৰ তথা বিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকল উপস্থিত থাকে। গুৱাহাটীৰ পৰা মেচিৰ আলী ৰিপৰ্ট, PI নিউজ। ইমান ধুনীয়াকৈ গানখিনি শিকাইছে পাৰ্বতী প্ৰসাদ বৰুৱাই আৰু ভাল লাগিছে এইকাৰণে যে বহুত নজনা কিছুমান গান শুনিবলৈ পাইছোঁ। এনে পাৰ্বতী প্ৰসাদ বৰুৱাৰ গান শুনিছোঁ, কিন্তু তেখেতে যিখিনি শিকাইছে আৰু ল'ৰা ছোৱালীখিনি খুব উপকৃত হৈছে, বহুত ভাল লাগে। আৰু এবাৰ ধন্যবাদ দিছোঁ আৰু লগতে আমাৰ কমলা তেখেতক ধন্যবাদ দিছোঁ আৰু ধন্যবাদ জনাইছোঁ। আমাৰ স্কুললৈকে আহি পেলাই আমাৰ ল'ৰা ছোৱালীখিনি ইমান ধুনীয়াকৈ পৰিৱেশ সৃষ্টি কৰিলে এইকেইদিনতে আৰু বৰ ধুনীয়াকৈ গানখিনি শিকাইছে, তেওঁলোকে ধন্যবাদ। আৰু অৰ্গেনাইজেশ্যন আপোনালোকৰ ডিভাইন হেণ্ড অৰ্গেনাইজেশ্যন তেখেতসকলক বিশেষকৈ ধন্যবাদ জনাইছোঁ। তেখেতসকলক সকলো সদস্যকে কাৰণ ইমান ধুনীয়া এটা অনুষ্ঠান ইয়াতে এয়া গৰমৰ বন্ধৰ সময়ত আগবঢ়াব। আচলতে ভাল নোপোৱা হৈছে মানে আমি চাগে দিব পৰা নাই এনেকৈ, সেইকাৰণে ভাল নোপোৱা হৈছে চাগে। এতিয়া এনেকুৱা ধৰণৰ যদি যেনেকৈ তেখেতসকলে তেওঁলোকে প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত মানে আপোনালোকে যিটো চেষ্টা আগবঢ়ালে তেনেকৈ যদি সকলোৱে আমি লাহে লাহে কৰোঁ তেতিয়া চাগে নৱপ্ৰজন্মই খুব ধুনীয়াকৈ আঁকোৱালি ল'ব। কাৰণ বহুত গান মোৰ সৰু সৰু ল'ৰা ছোৱালী কণমানিহঁতে কৈছে যে বহুত গান শুনাই নাছিলে, এতিয়া শুনিছে, বহুত বেছি ভাল লাগিছে।